হ্যালো গাইস, ওয়েলকাম ব্যাক টু মাই প্রণব ব্লগস। আর মানে এটা পুরা দেখছে ওলাই মেলি রেডি, আর এটা বাজিছে চারিটামান বাজিছে, আর ওলাই মেলি পুরা রেডি হয়েছো, আর লগাজন যাব। আর আজি যাম আমি ঢকুয়াখানালে। ঢকুয়াখানা চারিআলি চতুর্থতম গ্রন্থমেলা হয়ে আছে, ঢকুয়াখানা রাজহুয়া খেলপথাৰত। আপোনালোকক দেখাব চেষ্টা করিম, যিখিনি পাৰো দেখাম, আর ভিডিওটো দেখা যাব চেষ্টা করিম যি পাৰো অলপ অলপ। আর চাব যদি ভাল পায় লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করে দিব, আর বেল আইকনটো শেষত ক্লিক করে দিব। বলক ভিডিওটো ডাইরেক্ট ঢকুয়াখানাত পায় আপোনালোকক দেখাম। ফাইনালি গাইস, সাহিব আহি আছো এতিয়া না ঢকুয়াখানা খেলপথাৰৰ মাজলে। ঢকুয়াখানা খেলপথাৰৰ মাজলে ইয়াত হৈছে চতুৰ্থতম গ্ৰন্থমেলা, আৰু গ্ৰন্থমেলা বাকনে কি কি হৈছে দেখাম। আমাক আমাৰ লগত সোমাই আহি থাকক, আৰু এয়া মোৰ লগৰ ৰেকিপ আহি আছো, সোমাই গৈ আছো, আপোনালোক দেখাব চেষ্টা কৰি থাকিম যিখিনি বাৰু দেখাম। আৰু যদি আমাৰ চেনেলটো চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আৰু গাইজ, মানুহ চাওক একদম পুৰা অগণন ভিৰ, গম পাইছেনে? বজাৰ, এইফালে বজাৰ আছে, আৰু এইফালে এইফালে মেইন ষ্টেজটো এইফালে আছে, আৰু মানে বহুত মানুহ ভিৰ ইয়াত। আপোনালোকেও আহিব পাৰে ঢকুৱাখানাত গ্ৰন্থমেলা চাবলৈ, আৰু যদি আহিব পাৰে একদম পুৰা এটা বিন্দাছ একদম ধুনীয়া পৰিৱেশৰ মাজত আছোঁ আমি। আৰু আপোনালোকক এতিয়া মই দেখুৱামগৈ গ্ৰন্থ মানে কিতাপ কিতাপ বজাৰ, কিতাপৰ বজাৰবিলাক সেইফালে আছে। বলকচোন যাওঁ, আহি আছো মানে মই ৰাখিবে ফুচকা খাবলৈ। এইখন হ'ল ফুচকা দোকান, আৰু আপোনালোকে চাই থাকিব, আমি খাই থাকিম, চাই থাকোঁ। দেখিছে ফুচকা খাই আছো ৰেকিপ মই, আৰু আপোনালোকক দেখুৱাই আছো, সকলো পৰিৱেশ চাই থাকিব। আৰু এই ফুচকা খাই আছো আৰু মানে যদি আপোনালোকক কিতাপ লাগে, কিতাপৰ বিপণী হয় এইখিনি, কিতাপৰ বিপণী আপোনালোকে আহিব পাৰে, আৰু আহিব। আৰু এইখনে হ'ল আৰু গোটেই বজাৰখন এপাক দেখুৱাই দিছোঁ আপোনালোকক, কিতাপ কিতাপ পঢ়া কিমান ভিৰ হৈছে দেখিছে নহয়। কিতাপ কিতাপ কিনিবলৈ আহিব পাৰিব, ইয়াত আহিব পাৰিব কিতাপ কিনিবলৈ, আৰু বহুত ভাল ভাল কিতাপ ওলাইছে চাই থাকক। এইফালে কিতাপৰ বিপণী, আজি চতুৰ্থতম গ্ৰন্থমেলাত আহি বহুত ভাল লাগিলে, আৰু আপোনালোকক দেখুৱাই আছোঁ এতিয়া লিখা আছে দেখিছে নহয়, বন্ধুতা সকলো গ্ৰন্থপ্ৰেমী ৰাইজক ইয়ালৈ আমন্ত্ৰণ জনাইছে। 50 বছৰৰ সোণালী জয়ন্তী শুভেচ্ছা আছিলে, আৰু এইখনে হ'ল 50 বছৰ হৈছে সোণালী জয়ন্তীৰ, আৰু এইখন গ্ৰন্থমেলাৰ বিপণী। আৰু আৰু মানে আমিও আহি আছোঁ, আৰু লগতে আপোনালোকক দেখুৱাই আছোঁ, অলপ অলপ দেখুৱাবলৈ চেষ্টা কৰিছোঁ, চাই থাকক। আজি মানুহ বহুত, কাইলৈ শেষ হ'ব নেকি? কাইলৈ শেষ হ'ব, কাৰণ আজি বহুত মানুহ ভিৰ হৈছে, আৰু অকল মানে গ্ৰন্থ বুলি নহয় বিভিন্ন বস্তু আছে আপোনালোকে চাব পাৰিব। আগলৈ যদি আপোনালোকৰ মানে মন যায় ঢকুৱাখানাৰ গ্ৰন্থমেলালৈ আহিবলৈ আহিব পাৰে, আৰু আহি যাব। ছাত্ৰ-ছাত্ৰীসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু জাতীয়তাবাদী চেতনা আজিও প্ৰতিনিয়ত গুঞ্জৰিত জ্যোতি, প্ৰতিটো গীত কেনেকৈ পাৰো জনা। মই ঢকুৱাখানা ছেণ্ট থমাছ স্কুলৰ 5ম শ্ৰেণীৰ ছাত্ৰী। আজি মই আবৃত্তি কৰিবলৈ বিচৰা কবিতাৰ শিৰোনাম চিৰবিদ্ৰোহী, কবি জ্যোতিপ্ৰসাদ আগৰৱালা। ৰূপান্তৰময় যুগান্তৰময় ভাৰতৰ জগতৰ বিদ্ৰোহী বীৰ্য, বিপ্লৱে বিপ্লৱে বিজুলী বজ্ৰহানি সুগঠিত কৰি যাওঁ অগ্নিতুৰ্য। কালান্তৰজী ৰূপান্তৰজী যুগমীয়া সত্য, সেয়েহে গুপ্ত অনিত্য সেই ব্যাপ্ত বিজুলীৰে গঢ়ি লওঁ অগ্নিয় অস্ত্ৰ। অম্বৰ ফালি চিৰি দিগম্বৰ যোগীময় যুগে যুগে পিন্ধু মাথো উপযোগী নৱ নৱ যুগ বস্ত্ৰ। মহাকালে নাচে যি সৃষ্টি স্থিতি প্ৰলয়ৰ মধু মৃদু শান্ত প্ৰশান্ত উৎকটাণ্ডৱ ভংগ, সেই কাল বাজনাৰ প্ৰধান ময়েই উজা। পৰিতাল ব্ৰহ্মতাল ৰুদ্ৰতাল তাল ৰূপগঞ্জ, দ্ৰুত বিলম্বিত লয়ে মাৰণ উচাতন মন্ত্ৰ ফুকাৰি ময়েই পাই যাওঁ বিশ্ব মৃদংগ। আৱৰ্তন বিৱৰ্তন সংবৰ্তন পৰিৱৰ্তনৰ ময়েই দ্ৰুতগামী কাল ৰথ চক্ৰ, পেশিত নিষ্পেষিত কৰি আগবাঢ়ি যাওঁ আলোকৰ বাটে বাটে সুসংযত গতিৰে অবক্ৰ। নৱ নৱ প্ৰপঞ্চৰ সনাতন ইচ্ছা মই শুভেচ্ছাৰ পোহৰেৰে জগত জ্বলাওঁ, সুতাসন ৰূপে মই
পুরনি খান্ডব দহি নব নব সৃষ্টির পাতনি পেলাও ফুলত কুমলিয়া হিলত কঠোর মোৰ তপ্ত হৃদযন্ত রূপান্তরে হে মাথু জগৎ ধুনিয়া করে এয়ে মোৰ গায়ত্রী মন্ত্র চির উদাসীন মই সংসারর ঘরে ঘরে থাকু হই সকলোতে মত্ত কালর মন্ত্র শুনি নিমিষতে ভাঙি ফালি মোহ মায়া বৃহ সুসংকারে নাচু মই উলঙ্গ উন্মত্ত আগ্নেয়গিরি ফুটি জ্বলন্ত জ্বালাময় অগ্নিবৃষ্টি রূপে পড়ু জগত রজার কারেং উড়ে ফিক হুর ঘর পুড়ে লেলিহান জুই জ্বলে মোর এই অগ্নি নৃত্য অর্বুদ নিযুত প্রাণী জহি জহি যায় গছকত মোর দলডুপ খসকত অখণ্ড যাত্রাসূত শাশ্বত অগ্নি প্রদীপ মূর্তিমান চিরকল্যাণ মোর তাপ উমরেই জীবনের হাহিটি ফুলাও পোহরের বাট দেখাও নবসৃষ্টির বাবে পুরনিক দেই পুড়ি যাও অতীতক আতরাই ভবিষ্যৎ গড়ো মই মহাশক্তিমান অনাদি অনন্ত ব্যাপী ময়েই মাত্র আছো ময়েই মাত্র আছো চিরবর্তমান। ধন্যবাদ।